নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত মই দশমান শ্ৰেণীৰ তোমালোকৰ স্থানাংক জামিতিৰ অধ্যায়টো আৰম্ভ কৰিবলৈ লৈছোঁ তাৰপিছত আমি আগতে পাই আহিছোঁ যে ৱাই অক্ষৰ পৰা এটা বিন্দুৰ দূৰত্বক আমি এক্স স্থানাংক বা ভোজ বুলি কওঁ আৰু এক্স অক্ষৰ পৰা সেই বিন্দুটোৰ দূৰত্বটোক ৱাই স্থানাংক বা কুটি বোলা হয় হয়নে এই কথাটো আমি আগতে পাইছিলোঁ এতিয়া এক্স অক্ষৰ ওপৰত থকা যিকোনো বিন্দু এটাৰ স্থানাংকৰ আৰ্হিটো আমি জানো যে সেইটো হয় এক্স কমা জিৰ' আৰু আনহাতে ৱাই অক্ষৰ ওপৰত থকা যিকোনো বিন্দু এটাৰ স্থানাংকৰ আৰ্হিটো হয় জিৰ' কমা ৱাই এইখিনি আমি আগতে পাইছোঁ এতিয়া আমি নতুনকৈ পাম কেইটামান সূত্ৰ তাৰে প্ৰথমটো হৈছে দূৰত্ব সূত্ৰ এই সূত্ৰটো কি ধৰোঁ স্থানাংক সমতলত মানে এক্স ৱাই সমতলখনত থকা দুটা বিন্দু পি আৰু কিউৰ স্থানাংক ক্ৰমে এক্স ওৱান কমা ৱাই ওৱান আৰু এক্স টু কমা ৱাই টু মানে পি বিন্দুটোৰ স্থানাংকটো যিকোনো সংখ্যা হ'ব পাৰে সংখ্যাৰ ক্ষেত্ৰত কি তাকে আমি এক্স ওৱান কমা ৱাই ওৱান আৰ্হিত থাকে বুলি ধৰিছোঁ আৰু কিউ বিন্দুটোৰ স্থানাংকো স্থানাংকটো এক্স টু কমা ৱাই টু আৰ্হিত থাকে গতিকে এই পি আৰু কিউ বিন্দুৰ মাজৰ দূৰত্বটো হ'ব এতিয়া পি কিউ ইজ ইকুৱেল ৰুট অভাৰ এক্স টু মাইনাছ এক্স ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ নাইবা ইয়াক আমি এনেকৈও লিখিব পাৰোঁ ৰুট অভাৰ এক্স ৱান মাইনাছ এক্স টু হোল স্কোৱাৰ প্লাছ ৱাই ওৱান মাইনাছ ৱাই টু হোল স্কোৰ কিয় অগা পিছা কৰি লিখিব পাৰোঁ এই দুটাক কাৰণ এইটোৰ বিয়োগ ফলৰ বৰ্গটো আৰু এটোৰ বিয়োগ ফলৰ বৰ্গটো যিমান হ'ব এই ৰাখি দুটাৰ বিয়োগ ফলৰ বৰ্গ এই দুটা ৰাখিৰ বিয়োগ ফলৰ বৰ্গ একেই হ'ব কাৰণ যদি এই বিয়োগ ফলটো ধনাত্মক ওলায় এই বিয়োগ ফলটো ঋণাত্মক ওলায় তেতিয়াহ'লে বৰ্গ কৰি দিলে উত্তৰকেইটা একেই হয় গতিকে ঠিক তেনেকৈ এই দুটাৰ ক্ষেত্ৰতো এটা ধনাত্মক এটা ঋণাত্মক ওলালেও আমি বৰ্গ কৰি দিলে মানকেইটা একেই হৈ যাব গতিকে সূত্ৰৰ ক্ষেত্ৰত এনেকৈও হ'ব পাৰে বা এনেকৈও হ'ব পাৰে এই সূত্ৰটোকে কোৱা হয় স্থানাংক জামিতিৰ ক্ষেত্ৰত দূৰত্ব সূত্ৰ ঠিক আছে এতিয়া এই সূত্ৰটোৰ সহায়ত যদি আমি মূলবিন্দু অ' বুলি ধৰোঁ সেই বিন্দুটোৰ স্থানাংক আমি সদায় জানো জিৰ' কমা জিৰ' হয় সেই বিন্দুটোৰ পৰা কোনো এটা বিন্দু ধৰি লৈছোঁ পি যাৰ স্থানাংকটো এক্স কমা ৱাই আৰ্হিত আছে তেতিয়াহ'লে অ'ৰ পৰা পি লৈ দূৰত্বটো হ'ব ৰুট অভাৰ সূত্ৰ মতে এক্স টু মাইনাছ এক্স ৱান হোল স্কোৱাৰ এক্স টু মানে হৈছে ইয়াত এক্স আৰু এক্স ওৱান মানে হৈছে জিৰ' গতিকে এক্স মাইনাছ জিৰ' হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৱাৰ হ'ব লাগে ৱাইটো মানে ইয়াত হৈছে পিৰ স্থানাংক পিৰ ৱাই স্থানাংক অৰ্থাৎ ৱাই আৰু ৱাই ওৱান মানে হৈছে অ' বিন্দুটোৰ ৱাই স্থানাংক অৰ্থাৎ জিৰ' গতিকে ৱাই মাইনাছ জিৰ' হোল স্কুৱেৰ কি হ'ব তেতিয়াহ'লে এক্সৰ পৰা জিৰ' বিয়োগ কৰিলে এক্সেই থাকে গতিকে এক্সৰ বৰ্গ প্লাছ ৱাইৰ পৰা জিৰ' বিয়োগ কৰিলে ৱাই থাকিব গতিকে ৱাইৰ বৰ্গ অৰ্থাৎ অ' পি বিন্দুটোৰ স্থানাংক হ'বগৈ অঁ অ' পিৰ মাজৰ দূৰত্বটো হ'বগৈ ৰুট অভাৰ এক্স হোল স্কুৱেৰ প্লাছ ৱাইৰ গতিকে অ' পিৰ মাজৰ দূৰত্বটো আমি দূৰত্ব সূত্ৰৰ সহায়ত এনেকুৱা পামগৈ এতিয়া আমি আহিছোঁ এই দূৰত্ব সূত্ৰটোৰ প্ৰমাণটোলৈ ঠিক আছে তাৰ বাবে আমি কি কৰিম স্থানাংক সমতলখন এনেকৈ আঁকি ল'ম অ' এক্স অ' ৱাই অক্ষ সেই সমতলত যিকোনো দুটা স্থানত পি আৰু কিউ বিন্দু দুটা লোৱা হৈছে এইখিনিত মই পি বিন্দুটো ললো এইখিনিত কিউ বিন্দুটো লৈছোঁ পি বিন্দুৰ স্থানাংক আৰ্হিটো হৈছে এক্স ওৱান কমা ৱাই ওৱান কিউ বিন্দুৰ স্থানাংক এক্স টু কমা ৱাই টু এতিয়া এক্স অক্ষৰ ওপৰত পি আৰ আৰু কিউএছ লম্ব আঁকি দিলোঁ পি বিন্দুৰ পৰা আৰ অ' এক্স অক্ষৰ ওপৰত লম্ব পি আৰ লম্বাৰমানে আৰু কিউ বিন্দুৰ পৰা কিউ এছ এক্স অক্ষৰ ওপৰত লম্ব ঠিক আছে এতিয়া পি বিন্দুৰ পৰা কিউ এছ আৰু পি টিও লম্বকা হ'ল এতিয়া পি বিন্দুৰ পৰা কিউ এছৰ ওপৰত পি টি লম্ব হ'ল তাৰমানে এইটো বিন্দুৰ পৰা এই কিউ এছ ৰেখা কণ্ডাললৈ আমি পি টি এডাল লম্ব আঁকিলোঁ হ'লে ফলত আমি এতিয়া কিছুমান মান পাম এতিয়া ধৰি লৈছোঁ সেই মানবোৰ কি ধৰণে হ'ব এতিয়া চোৱা অ' আৰ অ' আৰ এইখিনিৰ মাজৰ মানে দূৰত্বটো কি বুজাব ইয়াৰ পৰা ইয়ালৈ এক্স স্থানাংক যিমান সেইটোৱে বুজাব তেতিয়াহ'লে ইয়াৰ ঠিক পোনে পোনে এই বিন্দুটোত এক্স স্থানাংক হৈছে এক্স ওৱান তাৰমানে অ'ৰ পৰা আৰলৈ দূৰত্বটো হ'ব এক্স ওৱান ঠিক তেনেকৈ অ' এছ হ'ব এক্স টু কাৰণ অ'ৰ পৰা এছলৈ যিমান দূৰত্ব এইখিনিৰ পৰা কিউ বিন্দুলৈও সিমানেই দূৰত্ব তাৰমানে এই বিন্দুটোৰ ক্ষেত্ৰত এক্স স্থানাংকটোৱেই হ'ব দূৰত্বটো এক্স টু গতিকে অ' এছৰ মানটো হ'ব এক্স টু ঠিক আছেনে তাৰপিছত পি আৰ পিৰ পৰা আৰ বিন্দুলৈ অৰ্থাৎ আৰৰ পৰা পি লৈ এইখিনি দূৰত্ব ৱাই স্থানাংকটোৱে বুজাব ৱাই স্থানাংক এই বিন্দুটোৰ ক্ষেত্ৰত হৈছে ৱাই ওৱান গতিকে পি আৰ হ'ব ৱাই ওৱান আৰু কিউ এছ কিউ বিন্দুলৈ এছৰ পৰা দূৰত্ব তাৰমানে ইয়াৰ পৰা ইয়ালৈ এইখিনি ৱাই স্থানাংকটোৱে বুজাব কিউ বিন্দুত যিমান ৱাই টু গতিকে কিউ এছ হ'ব ৱাই টু বুজি পাইছানে ইয়াৰ পৰা ইয়ালৈ দূৰত্ব বুলি ক'লে এইখিনিৰ পৰা ইয়ালৈকে ৱাইৰ দৈৰ্ঘ্যটো কিমান ৱাই অক্ষৰ ক্ষেত্ৰত সেইটো হৈছে ৱাই টু গতিকে কিউ এছ হ'ব ৱাই টু এতিয়া তেতিয়াহ'লে আৰ এছ কি হ'ব আৰৰ পৰা এছ এইখিনি হ'ব তাৰমানে পি টিৰ লগত সমান ইয়াৰ পৰা ইয়ালৈ যিমান আৰু আৰ এছ আৰু পি টি সেই দুটা দৈৰ্ঘ্য তেতিয়াহ'লে আমি কেনেকৈ উলিয়াম অ'ৰ পৰা এছলৈ যিমানখিনি দূৰত্ব তাৰ পৰা অ' আৰৰ মানটো বিয়োগ কৰিব লাগিব গতিকে অ' আৰ বিয়োগ কৰিব লাগিব অ' এছৰ পৰা অ' এছ মাইনাছ অ' আৰ অ' এছ মানে আমি পাইছিলোঁ এক্স টু অ' আৰ মানে আছিলে এক্স ওৱান গতিকে এক্স টু মাইনাছ এক্স ওৱান আৰু কিউটি হ'ব ঠিক সেইদৰে কিউৰ পৰা টি এইখিনি দৈৰ্ঘ্যটো হ'ব কিউ এছৰ দৈৰ্ঘ্যৰ পৰা টি এছটো মাইনাছ কৰিব লাগিব এতিয়া কিউ এছ মাইনাছ টি এছ সেইটোৱেই হ'ব কিউ টি তেতিয়াহ'লে কিউ এছৰ মানটো হৈছে ৱাই টু মাইনাছ টি এছৰ মান হৈছে টি এছৰ মান কিমান ৱাই ওৱান কেনেকৈ পালোঁ টি এছ বুলি ক'লে পি আৰৰ লগত সমান কাৰণ এইডাল লম্ব আছে এইডালৰ লগত সমান্তৰাল গতিকে টি এছ আৰু পি আৰ সমান গতিকে ৱাই ওৱান হ'ব টি এছৰ মান ব্ৰেকেটত এনেকৈ লিখি দিছোঁ এইখিনি হ'ল এতিয়া আমি পি টি কিউ সমকোণী ত্ৰিভুজটোৰ ক্ষেত্ৰত পাইথাগৰাছৰ উপপাদ্যৰ সহায় ল'ম এতিয়া এই পি টি কিউ এইটো এটা সমকোণী ত্ৰিভুজ ইয়াৰ ক্ষেত্ৰত পাইথাগৰাছৰ উপপাদ্য মতে আমি কি পাওঁ ইয়াৰ কৰ্ণডালৰ বৰ্গ মানে পি কিউৰ বৰ্গ বাকী বাহু দুটাৰ বৰ্গৰ যুগফলৰ সমান অৰ্থাৎ এই ভূমিৰ বৰ্গ আৰু লম্বডালৰ বৰ্গৰ যুগফলৰ সমান ভূমি হৈছে পি টি লম্ব হৈছে কিউ টি গতিকে পি কিউৰ স্কোৱাৰ ইজ ইকুৱেল হ'ব পি টি স্কোৱাৰ প্লাছ কিউ টি স্কোৱাৰ সেইটো আমি এতিয়া পাম সমকণী ত্ৰিভুজটোৰ ক্ষেত্ৰত পাইথাগুৰাছৰ উপপাদ্য মতে গতিকে আমি লিখিছোঁ পি কিউ স্কুৱেৰ ইজ ইকুৱেল পি টি স্কোৱাৰ প্লাছ কিউ টি স্কোৱাৰ যিহেতু কৰ্ণ স্কোৱাৰ ইজ ইকুৱেল ভূমি স্কোৱাৰ প্লাছ লম্বৰ স্কোৱাৰ এতিয়া বৰ্গমূল লৈ ল'লে পি কিউ ইজ ইকুৱেল হ'ব ৰুটাৰ পি টি স্কোৱাৰ প্লাছ কিউ টি স্কোৱাৰ আৰু পি টি আৰু কিউ টি এইকেইটা আমি এতিয়া চাওঁ পি টি আছিলে এক্স টু মাইনাছ এক্স ৱান কিউ টি আছিলে ৱাই টু মাইনাছ ৱাই ওৱান গতিকে পি টি স্কোৱাৰ বুলি ক'লে হ'ব এক্স টু মাইনাছ এক্স ৱানৰ বৰ্গ প্লাছ কিউ টি মানে হ'ব ৱাই টু মাইনাছ ৱাই ওৱানৰ বৰ্গ গতিকে পি কিউ ইজিকেল আমি পালোঁ ৰুট অভাৰ এক্স টু মাইনাছ এক্স ওৱান হোল স্কোৱাৰ প্লাছ ৱাই টু মাইনাছ ৱাই ওৱান হোল স্কোৰ অৰ্থাৎ দূৰত্ব সূত্ৰটো এইধৰণে আমি প্ৰমাণ কৰিলোঁ তে এইধৰণে তোমালোকে দূৰত্ব সূত্ৰ যেতিয়া প্ৰমাণ কৰিবলৈ আহিব বা দূৰত্ব সূত্ৰটো বৰ্ণনা কৰা বুলি আহে প্ৰশ্ন তেতিয়া তোমালোকে এইধৰণে কৰি দেখুৱাব পাৰিবা তে এইটো ভিডিঅ'ত ইমানেই পৰৱৰ্তী ভিডিঅ'ত আমি বিভাজন সূত্ৰৰ বিষয়ে প্ৰমাণ কেনেকৈ কৰিব পাৰি সেইটো আলোচনা কৰিম ধন্যবাদ